আজি ৰাতিপুৱা 7:10 বজাত আমাৰ চ'ৰ্চ ইনফৰমেশ্যনৰ ওপৰত বেছ কৰি আমি ৰাজধানী 12423 যিখন ৰাজধানী আহে আমি ৰাজধানীত এই কৰোঁ আপোনাৰ চেকিং কৰোঁ আৰু অন আমাৰ ছাছপেক্ট হোৱাত আমি 3 ব্যক্তি আমি তেওঁলোকক কৰায়ত্ত কৰোঁ আৰু তেওঁলোকৰ পৰা আমি বডিত লুকাই অনা অৱস্থাত ইয়াতে এইখিনি জেগাত প্লাষ্টিকেৰে এনেকৈ মেৰি হয় অনা অৱস্থাত আমি 4 পেকেট পাউডাৰজাতীয় ব্ৰাউন পাউডাৰজাতীয় আমি সন্দেহী ড্ৰাগছ আমি সেই কৰোঁ আৰু সেইখিনি আফটাৰ প্ৰিলিমিনাৰী টেষ্টিংকেইটাৰে আমি যেতিয়া প্ৰিলিমিনাৰী টেষ্ট কৰোঁ সেইখিনি আমি হিৰইন বুলি গম পাবলৈ সক্ষম হওঁ ওজন কৰি আমি দেখিছোঁ এইখিনি 1 কেজিতকৈ ওপৰত আছে চ' এতিয়া তেওঁলোক আহি আছিল ডিমাপুৰৰ পৰা আৰু গৈ আছিল মুজাফৰপুৰলৈকে এতিয়া আমি এতিয়ালৈকে আমি 3 ব্যক্তিক প্ৰিলিমিনাৰী ষ্টেজত আমি সহায় কৰিবলৈ সক্ষম হৈছোঁ তেওঁলোকৰ নামটো হৈছে আপোনাৰ এজনৰ নাম আবেদ আহমেদ দ্বিতীয়টোৰ নাম উবেদুৰ ৰহমান আৰু তৃতীয়জনৰ নাম হৈছে মজিবুৰ ৰহমান তেওঁলোক কৰিমগঞ্জ বাসিন্দা হয় আন্তৰ্জাতিক বজাৰৰ মূল্য ইয়াৰটো স্পেচলৈ হেৰি কৰে কিন্তু যিখিনি আমি জানো সেইখিনিত আপোনাৰ এইটো 5 to 8 crore এইখিনি মূল্য হ'ব বুলি কেজি ইমান হ'ব বুলি আমি গম পাওঁ আজি ৰাতিপুৱা 7:10 বজাত আমাৰ চ'ৰ্চ ইনফৰমেশ্যনৰ ওপৰত বেছ কৰি আমি ৰাজধানী 12423 যিখন ৰাজধানী আহে আমি ৰাজধানীত এই কৰোঁ আপোনাৰ চেকিং কৰোঁ আৰু অন আমাৰ ছাছপেক্ট হোৱাত আমি 3 ব্যক্তি আমি তেওঁলোকক কৰায়ত্ত কৰোঁ আৰু তেওঁলোকৰ পৰা আমি বডিত লুকাই অনা অৱস্থাত ইয়াতে এইখিনি জেগাত প্লাষ্টিকেৰে এনেকৈ মেৰি হয় অনা অৱস্থাত আমি 4 পেকেট পাউডাৰজাতীয় ব্ৰাউন পাউডাৰজাতীয় আমি সন্দেহী ড্ৰাগছ আমি সেই কৰোঁ আৰু সেইখিনি আফটাৰ প্ৰিলিমিনাৰী টেষ্টিংকেইটাৰে আমি যেতিয়া প্ৰিলিমিনাৰী টেষ্ট কৰোঁ সেইখিনি আমি হিৰইন বুলি গম পাবলৈ সক্ষম হওঁ ওজন কৰি আমি দেখিছোঁ এইখিনি 1 কেজিতকৈ ওপৰত আছে চ' এতিয়া তেওঁলোক আহি আছিল ডিমাপুৰৰ পৰা আৰু গৈ আছিল মুজাফৰপুৰলৈকে এতিয়া আমি এতিয়ালৈকে আমি 3 ব্যক্তিক প্ৰিলিমিনাৰী ষ্টেজত আমি সহায় কৰিবলৈ সক্ষম হৈছোঁ তেওঁলোকৰ নামটো হৈছে আপোনাৰ এজনৰ নাম আবেদ আহমেদ দ্বিতীয়টোৰ নাম উবেদুৰ ৰহমান আৰু তৃতীয়জনৰ নাম হৈছে মজিবুৰ ৰহমান তেওঁলোক কৰিমগঞ্জ বাসিন্দা হয় আন্তৰ্জাতিক বজাৰৰ মূল্য ইয়াৰটো স্পেচলৈ হেৰি কৰে কিন্তু যিখিনি আমি জানো সেইখিনিত আপোনাৰ এইটো 5 to 8 crore এইখিনি মূল্য হ'ব বুলি কেজিত
কিমান হ'ব বুলি আমি